ওদালগুৰি জিলাৰ মাজবাট আৰক্ষী থানাৰ সভাগৃহত অনুষ্ঠিত সভাত মাজবাট অঞ্চলৰ বিভিন্ন ছাত্ৰ সংগঠনসমূহৰ উপস্থিতিত এখন নতুন ফৌজদাৰী আইন সম্পৰ্কে বহলভাৱে বুজাই দিয়ে আৰক্ষীৰ চক্ৰ পৰিদৰ্শক উৎপল শৰ্মাই এই নতুন ফৌজদাৰী আইনখনত ভাৰতীয় ন্যায় সংহিতা দুহেজাৰ তেইছ ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা দুহেজাৰ তেইছ আৰু ভাৰতীয় সাক্ষ্য অধিনিয়ম দুহেজাৰ তেইছ সোমবাৰৰ পৰা দেশত প্ৰযোজ্য হয় নতুন আইন তিনিখনে ভাৰতীয় নাগৰিকৰ সবলীকৰণৰ দিশত গুৰুত্বপূৰ্ণ ভূমিকা ল'ব সকলোৰে বাবে সুলভ সহায়ক আৰু দক্ষ ন্যায় ব্যৱস্থা গঢ়ি তোলাই হৈছে এই আইনকেইখনৰ মূল উদ্দেশ্য নতুন ফৌজদাৰী আইনকেইখনৰ ঘাই ব্যৱস্থাসমূহৰ ভিতৰত ঘটনাৰ অনলাইন অৱগতকৰণ যিকোনো থানাত এজাহাৰ ৰুজু কৰা আৰু ঘটনাৰ বলি হোৱাসকলক এজাহাৰৰ প্ৰতিলিপি প্ৰদান কৰা অন্যতম সোমবাৰৰ সজাগতা সভাত উপস্থিত থাকে মাজবাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সঞ্জয় কুমাৰ ডুবে এছ আই চিত্ৰনীল দাস চিৰষ্টাৰ অনিলকাৰী বড়ো মাজবাট উচ্চ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ সৰ্বানন্দ দেৱশৰ্মাৰ লগতে মাজবাট ব্যৱসায় সন্থা মহিলা সমিতি গাঁওপ্ৰধান গাঁওৰক্ষী বাহিনী বিভিন্ন জাতীয় সংগঠনৰ সভাপতি সম্পাদকসকল উপস্থিত থাকে যতীন নাথৰ ৰিপৰ্ট লাইভ টুডে সমাজখনক এটা সুস্থিৰ পদ্ধতিত সুস্থভাৱে পৰিচালিত হোৱাত আইনে আমাক কি কৰে সহায় কৰে কাৰণ কিয় আইন থকা গতিকে আমি উচ্চ নিজ ধনী দুখীয়া বলৱান মানে দুৰ্বল আমি সকলোৱে কি হৈছোঁ নহ'লে কি হ'লে যজ্ঞ ভজ্ঞ বসুন্ধৰা যিটো আছিল আমাৰ আগতে যাৰ জোৰ আছিল তাৰ মলোক আছিল আগৰ তেনেকুৱা আছিলে আগৰ ৰজা মহাৰাজাৰ দিনত আমাৰ তেনেকুৱা আছিল যিয়ে বলৱান সিয়ে দুৰ্বলবিলাকক মাৰি ৰাজ্য শাসন কৰিছিল বা কিবা কৰিছিল বা তেনেকুৱাকে আমাৰ ভিৰ কৰিছিল কিন্তু এতিয়া দানা সিঙো বা দানা সিঙে যেনেকে থাকিব আৰু সাধাৰণ লিন ভিন মানুহজনক বাচি থাকিব পাৰে দানা সিঙে যদি এটা ঘুচি খোজা মাৰি দিয়ে আমাৰ নিচিনা মানুহ আমি ক'ত উপৰি যায় ঠিক নাই হয়নে নহয় আমিও ত' বলে নোৱাৰিলেও আমি আইনৰ হেৰিটোতে তাৰমানে এই বস্তুটো হৈছে কি যে দুৰ্বলি বলি দুৰ্বলি আমি সকলোৱে যাতে হেৰি কৰিব পাৰোঁ তাৰ কাৰণে হ'ল আইনটো আৰু আইনটো হৈছে সমাজখন সুচাৰুৰূপে এটা গতিত চলি থাকিবলৈকে প্ৰযোজ্য কৰা হৈছে আৰু আমাৰ যিখিনি আইন আগত যিখিনি ভাৰতবৰ্ষত আইন আছিলে ভাৰতবৰ্ষত স্বাধীনতাৰ আগৰ ব্ৰিটিছৰ দিনতে এই আইনবিলাক তেতিয়া তেওঁলোকৰ মানে ব্ৰিটিছে এইবিলাক বনোৱা আছিলে আমি দেখি যেতিয়া দেখিম যে এইটিন ছিক্সটি ওঠৰশ ষাঠি চনত আমাৰ আই পি চি আই পি চিখন হেৰি হৈছিলে তাৰপিছত যেতিয়া ভাৰত চাবী হ'ল নাইণ্টিন চেভেণ্টি থ্ৰীত আহিলে আপোনাৰ চি আৰ পি চি তাত এইটিন চেভেণ্টি টু আহিলে আপোনাৰ ইণ্ডিয়ান এভিডেঞ্চি ত' এই মুখ্যতঃ হোৱা তিনিখন আইন আই পি চি চি আৰ পি চি আৰু এভিডেঞ্চ এই তিনিখন মুখ্যতঃ আইন আৰু বহুত আইন আছে মাইনৰ আইন আছে এইখন মেজৰ আইনৰ ভিতৰত তাৰমানে আমাৰ যিখিনি পানিচমেণ্ট সচৰাচৰ যিবিলাক আমাৰ পানিচমেণ্ট দণ্ড আৰু পদ্ধতি কি ধৰণত কৰিব এই গোটেই বস্তুবিলাক আইনী ব্যৱস্থাটো পুলিচৰ পৰা আৰম্ভ কৰি একদম চুপ্ৰিম কোৰ্টলৈ দি এইকেইখনে সামৰি লয় মানে মেজিষ্ট্ৰেটৰ যিখিনি কাম পুলিচৰ যিখিনি কাম নাগৰিকৰ যিখিনি কাম এই গোটেই বস্তুখিনি এই তিনিখন আইনৰ ভিতৰতে মানে মুখ্যতঃ আইন তাৰপিছত আৰু অজস্ৰ আইন আছে সৰু সৰু আইন কিছুমান হেৰি সৃষ্টি হৈ আছে কিন্তু প্ৰথমতে এইকেইখন আইনে আছিলে আৰু এইকেইখন আইনেই গোটেই ব্যৱস্থাটো আমাৰ হেৰি কৰিছিল ব্যৱস্থা ইমান ভাল হৈছে ইমান কঠোৰ হৈছে যিটো নেকি আপোনাৰ এটা মানুহক আগতে লাইভ ৰিপ্ৰেজেণ্ট এতিয়া দিছিল যিখন আমাৰ আইন ইণ্ডিয়ান পেনেল ক'ড এইটিন ছিক্সটি এই হেডিপন দুই হাজার তেইশ সনক আমার সংসদ পাস হল আর পাস হয়ে আজিরপর এই আইন খার হল আজিরপর এই হব